আজি আমাৰ ইয়াত যিমান স্পীডত পানী বাঢ়ে সেইটো দেখুৱাম এটা। এইটো আমাৰ দলখোৱা গাঁৱৰ মূৰত এনেকৈ মানে সেই নদী পাই ইয়াৰ ভিতৰত সোমাই আছে এই ফিল্ডলৈ পুৰা সোঁত আমি পাৰ হ'ব নোৱাৰোঁ বাৰু এইটো ৰাস্তা। পানীটো এই ৰাস্তা কিনাৰে কিনাৰে এনেকৈ ওলাই আহিছে সেইটো পূৰা এইটো এটা জেগাত সোমাই গৈছিলে দুইফালে হেৰি ওখ আছেতো সেইটো কাৰণে পূৰা সুতি গুচি হৈছে। এই পানী পূৰা বাঢ়ি আছিলে আজি ইমান বঢ়া নাই বাৰু লাহে লাহে তেওঁ বাঢ়ি আছে। কাইলৈ বাৰু বাঢ়িলে আৰু এটা ভিডিঅ' বনাই দিম আজিলৈ ইমানেই।